যোৱাকালি সন্ধিয়া প্ৰায় 6 বজাত আমাৰ DFO মাননীয়া ডিম্পী বৰা বাইদেউৰ নেতৃত্বত আৰু বক বনাঞ্চলিক বিষয়াৰ লগত লৈ বামুণীগড় আমি সমূহ ষ্টাফে বাঘ মাৰাত এক গোপন খবৰৰ ভিত্তিত অভিযান চলাওঁ। অভিযানকালত ভিতৰলৈ গৈ থকা অৱস্থাত এটা মেচিন গছপলা মেচিনৰ শব্দ শুনোঁ। সেইমতে আমি ভিতৰলৈ গৈ তাত 3 ব্যক্তিয়ে গছ ফালি থকা আমি দুজনক হাতেলতে ধৰা পেলাওঁ। ধৰা এজন পলাই যাবলৈ সক্ষম হয়। তেওঁলোকৰ পৰা কি কি উদ্ধাৰ কৰে? তেখেতসকলে এটা উড কাটাৰ, ইলেক্ট্ৰনিক চেইন মেচিন, কৰত এখন দা, এইবিলাক উদ্ধাৰ কৰা হৈছিলে। লগে লগে তেওঁলোকক কৰায়ত্ব কৰি বামুণীগড় বনাঞ্চলিক কাৰ্যালয় আনি সোধপোছ কৰোঁ। সোধপোছত তেওঁলোকে গছ কাটি তেওঁলোকে ফালি বিক্ৰী কৰা বুলি স্বীকাৰ কৰে আৰু এই কামটো তেওঁলোকে আজি বহুত বছৰৰ পৰা কৰি থকা বুলি নিজমুখে স্বীকাৰ কৰিছে। এতিয়া আমি তেওঁলোকক মাননীয় মহামান্য আদালতত প্ৰেৰণ কৰাৰ বাবে ব্যৱস্থা চলি আছে। গতিকে আজি তেওঁলোকক কোৰ্টত প্ৰডিউচ কৰিম। ব্যক্তিজন বাঘ মাৰাৰে এজন কালিয়া বড়ো আৰু আনজনৰ নাম হ'ল ভোগেশ্বৰ বড়ো। যোৱাকালি সন্ধিয়া প্ৰায় 6 বজাত আমাৰ DFO মাননীয়া ডিম্পী বৰা বাইদেউৰ নেতৃত্বত আৰু বক বনাঞ্চলিক বিষয়াৰ লগত লৈ বামুণীগড় আমি সমূহ ষ্টাফে বাঘ মাৰাত এক গোপন খবৰৰ ভিত্তিত অভিযান চলাওঁ। অভিযানকালত ভিতৰলৈ গৈ থকা অৱস্থাত এটা মেচিন গছপলা মেচিনৰ শব্দ শুনোঁ। সেইমতে আমি ভিতৰলৈ গৈ তাত 3 ব্যক্তিয়ে গছ ফালি থকা আমি দুজনক হাতেলতে ধৰা পেলাওঁ। ধৰা এজন পলাই যাবলৈ সক্ষম হয়। তেওঁলোকৰ পৰা কি কি উদ্ধাৰ কৰে? তেখেতসকলে এটা উড কাটাৰ, ইলেক্ট্ৰনিক চেইন মেচিন, কৰত এখন দা, এইবিলাক উদ্ধাৰ কৰা হৈছিলে। লগে লগে তেওঁলোকক কৰায়ত্ব কৰি বামুণীগড় বনাঞ্চলিক কাৰ্যালয় আনি সোধপোছ কৰোঁ। সোধপোছত তেওঁলোকে গছ কাটি তেওঁলোকে ফালি বিক্ৰী কৰা বুলি স্বীকাৰ কৰে আৰু এই কামটো তেওঁলোকে আজি বহুত বছৰৰ পৰা কৰি থকা বুলি নিজমুখে স্বীকাৰ কৰিছে। এতিয়া আমি তেওঁলোকক মাননীয় মহামান্য আদালতত প্ৰেৰণ কৰাৰ বাবে ব্যৱস্থা চলি আছে। গতিকে আজি তেওঁলোকক কোৰ্টত প্ৰডিউচ কৰিম। ব্যক্তিজন বাঘ মাৰাৰে এজন কালিয়া বড়ো আৰু আনজনৰ নাম হ'ল ভোগেশ্বৰ বড়ো।